পুনৰ চৰলৈ যাম হয় পাঠক যেতিয়া কিছুমান পিছতে 500 বছৰ প্ৰতীক্ষা অন্ত যেতিয়া ৰাম মন্দিৰ যেতিয়া পান প্ৰতিষ্ঠা হ'ব আৰু পান প্ৰতিষ্ঠা হোৱাৰ বাবে ইতিমধ্যে সকলো সাজু হৈছে আৰু সকলো দেখিছে আপুনি কি ভিআইপি সকলো লোক যেহেতু ৰাম মন্দিৰ তাৰ প্ৰাংগণত উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে আৰু কিছুমান প্ৰতীক্ষাৰ অন্ত যেতিয়া 500 বছৰীয়া প্ৰতীক্ষাৰ অন্ত পৰিব আৰু সমগ্ৰ ভাৰতবৰ্ষৰ লগতে গুৱাহাটী মহানগৰী দেখিবলৈ পোৱা গৈছে যে বিভিন্ন অনুষ্ঠানৰ আয়োজন কৰা হৈছে আৰু বিশেষকৈ এই যি মই য'ত উপস্থিত আছো হৰিজন কলনীত বিশেষ অনুষ্ঠানৰ আয়োজন কৰা হৈছে য'ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অযোধ্যালৈ যোৱা নাই যদিও এই যি হৰিজন কলনী যিসকল হৰিজন বাকী আছে আৰু যিসকলে আচলতে যি ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ সময়ত বা যিসমূহ ৰাম মন্দিৰ আপুনি কৰ সেৱকসকলৰ কথা কৈ আছে টেলিভিশ্যনৰ পৰ্দাত আমি দেখুৱাই আছো হেলিকপ্টাৰৰ যোগেদি অযোধ্যাত পুষ্পবৃষ্টি হেলিকপ্টাৰৰ যোগেদি পুষ্পবৃষ্টি কৰা হৈছে অযোধ্যাত টেলিভিশ্যনৰ পৰ্দাত অযোধ্যাৰ প্ৰাংগণৰ পৰা পোনপটীয়া সম্প্ৰচাৰ 12 বাজিবলৈ আৰু 10 মিনিট বাকী আছে 12 বাজি যোৱাৰ কেইমিনিটমান পিছতে প্ৰাণ প্ৰতিষ্ঠাৰ যি অনুষ্ঠান আৰম্ভ হ'ব কাৰ্যসূচী আৰম্ভ হ'ব পোনপটীয়া সম্প্ৰচাৰ নিউজ 18 অসম নৰ্থ ইষ্টত দেখিবলৈ পাব হিৰক পুনৰ আপোনাৰ ওচৰলৈ যাওঁ কৰ সেৱকৰ আপুনি কথা কৈ আছিল কিমান কৰ সেৱক সেই স্থানত উপস্থিত হৈছে আমি কৰ সেৱকৰ বলিদানৰ কথা কৈ আছিলোঁ টেলিভিশ্যনৰ পৰ্দাত আমি দেখা পাইছোঁ অমিত শাহক ৰাম মন্দিৰৰ প্ৰাংগণত অমিত শাহক দেখা পাইছোঁ আৰু এখন পৰ্দাত অমিত শাহ আনখন পৰ্দাত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যি স্থানত উপস্থিত আছে সেই স্থানত উপস্থিত আছে মোৰ সতীৰ্থ হীৰক হীৰকে কৰ সেৱকসকলৰ কথা কৈ আছিল 90ৰ দশকত বিশেষকৈ ৰাম মন্দিৰৰ যি আন্দোলন 1949 চনৰ পৰাই আৰম্ভ হৈছিল বুলি ক'ব পাৰি আৰু 1949 চনৰ পৰা যি ভাৰতৰ স্বাধীনতাৰ পিছৰ পৰা যদি আমি হিচাপ কৰোঁ 1949 চনৰ পৰা যি আন্দোলন আৰম্ভ হৈছিল সেই আন্দোলনৰ সফল পৰিণতি ঘটিছে আজিৰ দিনটোত আৰু এই আন্দোলনত যিসকলে প্ৰাণ আহুতি দিছিল প্ৰাণৰ বলিদান দিছিল বিশেষকৈ 90ৰ দশকত ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত যি ৰথ যাত্ৰা আৰম্ভ হৈছিলে এল কে আদৱানীৰ নেতৃত্বত সেই ৰথ যাত্ৰাৰ সময়ছোৱাত যিসকলে প্ৰাণ আহুতি দিছিল বা তাৰ পিছৰ পৰ্যায়ত সেই গোটেই কষ্টটোক আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত যিসকলে প্ৰাণৰ আহুতি দিছিল যিসকলে চেক্ৰিফাইচ কৰিছিল বলিদান দিছিলে যিসকলে নিজৰ জীৱনৰ সৰ্বস্ব ত্যাগ কৰি এই উদ্দেশ্য লাগি পৰিছিল তেওঁলোকক আজিৰ দিনটোত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সমৰ্ধনা জ্ঞাপন কৰা বা তেওঁলোকক শুভেচ্ছা জ্ঞাপন কৰা পৰিলক্ষিত হৈছে হৰিজন কলনীৰ সেই বিশেষ স্থানত হীৰক পুনৰ আপোনাৰ পৰা জানিব বিচাৰিম কি চলি আছে মুখ্যমন্ত্ৰীগৰাকীয়ে তাত উপস্থিত হৈ কি কৰিছে হয় মুখ্যমন্ত্ৰী উপস্থিত হোৱাৰ পিছতে ৰামৰ যি প্ৰতিচ্ছবি সেই প্ৰতিচ্ছবি মাল্যাৰ্পণ কৰাৰ লগতেই চাকি বন্তি জ্বলোৱা দেখিবলৈ পোৱা গৈছিল আৰু মুখ্যমন্ত্ৰী দেখিছে এতিয়া মুখ্যমন্ত্ৰীক উপহাৰ হিচাপে উপহাৰ প্ৰদান কৰিছে বা মুখ্যমন্ত্ৰীক যিহেতু অশোক সিংহলে এই উপহাৰ প্ৰদান কৰিছে বা সমৰ্ধনা জনোৱা দেখিবলৈ পোৱা গৈছে আৰু হৰিজন কলনীৰ প্ৰত্যেকজন বাসী এয়া দেখিছে আপুনি এখন কিতাপ উপহাৰ কৰা আমি এই মুহূৰ্তত ৰামৰ এখন গ্ৰন্থ উপহাৰ যিহেতু উপহাৰ হিচাপে দিয়া দেখিবলৈ পোৱা গৈছে আৰু ইয়াত যিহেতু যিসকল মই বিশেষকৈ কৰ সেৱকৰ কথা ক'ব বিচাৰিম অসমৰ যিসকল আচলতে কৰ সেৱক আছিলে তাৰে 25জন কৰ সেৱকক ইয়াত নিমন্ত্ৰণ জনোৱা হৈছিলে এই অনুষ্ঠানৰ বাবে এই কৰ সেৱকৰ কথা ক'ব বিচাৰিম যে 1949 চনৰ পৰাই যাতে ৰাম মন্দিৰৰ বাবে আন্দোলন হৈছিল কিন্তু 90ৰ দশকত যি ৰথ যাত্ৰা হৈছিল এল কে আদৱানীৰ নেতৃত্বত ৰথ যাত্ৰা হৈছিলে সেই ৰথ যাত্ৰা কিয় তেওঁলোকে বিশেষভাৱে অৰিহণা যোগাইছিল আৰু তাৰ সেই অৰিহণা যি যোগাইছিল সেই আন্দোলন যি হৈছিলে সেই আন্দোলন কিন্তু বিশেষভাৱে জড়িত হৈছিলে অসমৰ মন্ত্ৰী অশোক সিংহল আৰু অশোক সিংহলে আজি সেই আৱেগিক হৈ পৰিছে সেই দিনবোৰৰ কথা লৈ কৈ বা সেই দিনবোৰ যিবোৰ আছিলে সেই দিনবোৰ স্মৃতি কৈ আজি আৱেগিক হৈ পৰিছে আৰু যি সেই সময়ত যিহেতু 25টা বছৰ পূৰ্বে বা 30টা বছৰ পূৰ্বে যি সময়ত আন্দোলন নামি পৰিছিল অশোক সিংহলে সেই অশোক সিংহলে আজি মন্ত্ৰিত্ব লাভ কৰিছে মন্ত্ৰিত্ব হোৱাৰ পিছত কৈ এটা কথা কৈছে যে ৰাম মন্দিৰত যি আন্দোলন কৰিছিলে আৰু আন্দোলন কৰি অহাৰ পিছতো অসমতো বিভিন্ন সমালোচনাৰ সন্মুখীন হ'বলগীয়া হৈছিল তেওঁ আৰু তেওঁৰ লগতে আন আন যি কৰ সেৱকসকল আছিলে সেই কৰ সেৱকসকলেও যি আন্দোলন হৈছিলে সেই আন্দোলনৰ ভাগ হৈছিলে আৰু ভাগ লোৱাৰ পিছত তাতে যি ৰাম মন্দিৰ প্ৰতিষ্ঠা যি হয় সেই হীৰক পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম আপুনি থাকক সেই স্থানতে কৰ সেৱকৰ আপুনি কথা কৈ আছে সেয়া বিশেষ পৰিস্থিতি আছিলে 1990ৰ দশকৰ বিশেষ পৰিস্থিতিত কিছু লোক স্বাভাৱিকতে সমালোচিত হৈছিলে কিন্তু বহু পানী পাৰ হৈ গ'ল তেতিয়াৰ পৰা এতিয়ালৈ ব্ৰহ্মপুত্ৰ বুকুৱেদি 1992 চনৰ সেয়া কথা সোমনাথৰ পৰা ৰথ যাত্ৰা আৰম্ভ কৰিছিল আদৱানীয়ে বহু পানী ব্ৰহ্মপুত্ৰ দি পাৰ হৈ গ'ল আৰু উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপত ৰাম মন্দিৰ নিৰ্মাণৰ পথ প্ৰশস্ত হ'ল আজি সেই বিশেষ দিনটোত আমি উপস্থিত হৈছোঁ কিন্তু আজিৰ সেই বিশেষ দিনটোত সেই কৰ সেৱকসকলক যিসকলে নিজৰ জীৱনৰ সৰ্বস্ব ত্যাগ কৰি এই উদ্দেশ্যটোৰ কাৰণে এই কজটোৰ কাৰণে ভাৰতবৰ্ষৰ বুকুত ৰাম মন্দিৰ প্ৰতিষ্ঠা কৰিবৰ কাৰণে নিজৰ সৰ্বস্ব ত্যাগ কৰি বহুলোকে প্ৰাণৰ আহুতি দিলে আৰু বহুলোকে সৰ্বস্ব ত্যাগ কৰি সেই আন্দোলন আগবঢ়াই লৈ গৈছিলে চাইলেণ্টলি মৌনভাৱে নিজৰ ক্ষেত্ৰত কাৰোৰ পৰা কোনো ধৰণৰ স্বীকৃতি নিবিচাৰি কাৰোৰ পৰা কোনো ধৰণৰ এক
পয়সা এটা ধন নিবিচাৰি যি সকলে আগবঢ়াই লৈ গৈছিল সেই সকলক আজি স্মৰণ কৰাৰ অৱকাশ আছে আৰু সেই সকলক স্মৰণ কৰাৰ প্ৰয়াস ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ কিন্তু সেই স্থানত মাত্ৰ 25 জনক স্মৰণ কৰা হৈছে কিন্তু অসম বা ভাৰতবৰ্ষৰ সুকে কোনে এনে বহু ব্যক্তি আছে যিয়ে নিজৰ সৰ্বস্ব ত্যাগ কৰি নিজৰ নিজৰ ক্ষেত্ৰখনত আজিৰ দিনটোৰ কাৰণে অবদান আগবঢ়াইছিল আৰু তেওঁলোকৰ আজিৰ দিনটো উপলব্ধি আমি উপলব্ধি আমি বৰ্ণনা কৰিব নোৱাৰো বা আমি সেই কথা ভাবিব নোৱাৰো তেওঁলোকে আজিৰ দিনটোত কেনে উপলব্ধি কৰিছে বহু পাহৰি গৈছে পাহৰণি গৰ্ভত বহু হেৰাই গৈছে পাহৰণি গৰ্ভত যিসকল হেৰাই গৈছে পাহৰণি গৰ্ভক তেওঁলোককো আজিৰ দিনটোত স্বীকৃতি প্ৰদান কৰাৰ অৱকাশ কিন্তু আছে ৰাম